चंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। জয়তত যুবকক চুরিকাহত ঘটনা তিনিজনক গ্রেফতার আরক্ষী প্রত্যক্ষদর্শী যুবতীর ভাষ্য ভিত্তিত গ্রেফতার হয়েছে তিনি অভিযুক্ত দুর্গোৎসবের নবমী নিশা গড়ালিত সংঘটিত হয়েছিল আক্রমণের ঘটনা নামনি কোৱলহিৰি জলবিদ্যুৎ প্রকল্পত পুনৰ ভূমিস্খলনত এজন শ্রমিকৰ মৃত্যু আহত আন এজন শ্রমিকক হাস্পতালত ভর্তি জলাপৃষ্ঠ শুকাই যোৱাত কোৱলহিৰিত মাছ ধৰাত ব্যস্ত ৰাইজ শীঘ্ৰে এপিএছচি কেলেংকাৰীক লৈ এছ আই টি আৰম্ভ কৰিব তদন্ত 241 গৰাকী ৰাজপত্ৰিত বিষয়ে পুনৰীক্ষণ হ'ব উত্তৰ বহী টেবুল এজেন চিট আৰু উত্তৰ বহীৰ নম্বৰ নিমিলিলে পৰিব বিপদত ৰোতা থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক নিলম্বন ওদালগুৰি আৰক্ষী অধীক্ষকৰ আনুষ্ঠানিক ঘোষণা উৎকোচ লৈ গ্ৰেপ্তাৰৰ ভয়ত ইউনিফৰ্ম খুলি থানাৰ পৰা পলায়ন কৰিছিল কবিন্দ্ৰ ৰাভাই শীঘ্ৰে প্ৰকাশ হ'ব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নতুন নিযুক্তি বিজ্ঞাপন ৰাজ্যৰ নতুন মেডিকেল কলেজসমূহতো দিয়া হ'ব নিযুক্তি জনতা ভৱনৰ নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা ভয়াবহ ৰূপত হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ পানী মাজুলী জলপৃষ্ঠ হ্ৰাস পোৱাৰ বাবে ব্ৰহ্মপুত্ৰৰ আবদ্ধ ফেৰী গুৱাহাটী পাৰঘাটসমূহতো জাহাজ চলাচলত অসুবিধা উত্তৰ গুৱাহাটী ৰজাদুৱাৰ ঘাট মধ্যম খণ্ডলৈ স্থানান্তৰ নমস্কাৰ এতিয়া বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা ষ্টুডিঅ'ত মই গীতাশ্ৰীৰ প্ৰথমটো খবৰ অস্বাভাৱিকভাৱে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰ আৰু সোৱণশিৰি নদীৰ জলপৃষ্ঠ মহাবাহুৰ পানী কমি অহাৰ লগে লগে ব্যাঘাত জন্মিছে এতিয়া ফেৰীৰ চলাচলত ইপিনে সোৱণশিৰিৰ পানী শুকাই যোৱাত বিপদক নেওচি মাছ ধৰাত ব্যস্ত হৈ পৰিছে একাংশ নৈপৰীয়া ৰাইজ তৰাং হ'ল সোৱণশিৰিৰ বুকু আৰু শুকাই যাবলৈ ধৰিছে বুঢ়ালৈ প্ৰথমতে যদি আমি সোৱণশিৰিৰ কথা কওঁ 73 বছৰৰ পিছত এনেধৰণৰ ভয়ংকৰ পৰিঘটনা পৰিলক্ষিত হৈছে 1950 চনৰ ভূমিকম্পত যেতিয়া ভূস্খলনৰ ফলত মাটি আহি পৰিছিল সেই সোৱণশিৰিৰ বুকুত তিনি দিন ধৰি স্তব্ধ হৈ পৰিছিল সোৱণশিৰি আৰু যেতিয়া সোৱণশিৰি ববলৈ আৰম্ভ কৰিছিল তেতিয়া তাণ্ডৱ আৰম্ভ হৈছিল সোৱণশিৰি নদীত এইবাৰ আজি ৰাতিপুৱা হোৱা এটা ভূমিস্খলনত মাটি আহি পৰিল সি নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ এটা টানেলত পানী পৰিবাহী টানেলত আৰু সেই টানেলটো বন্ধ হৈ যোৱাৰ ফলত সোৱণশিৰি নদীৰ পানী অস্বাভাৱিক ৰূপত হ্ৰাস পালে 134 কিউবিক মিটাৰ প্ৰতি ছেকেণ্ড পৰ্যন্ত পানী হ্ৰাস পালে যাৰ ফলত নৈপুৰীয়া ৰাইজে সেই পানীত মাছ মাৰি থকা পৰিলক্ষিত হ'ল আৰু নৈপুৰীয়া ৰাইজ দেখা পোৱা গ'ল খোজকাঢ়িয়ে সেই নদী পাৰ হৈ যোৱা এক ভয়ংকৰ বিপদৰ ইংগিত বহন কৰা পৰিলক্ষিত হ'ল যদিও এন এছ পি চিৰ বিশেষজ্ঞই ক'ব বিচাৰে যিসমূহ ৰিজাৰ্ভয়াৰ আছে সেই ৰিজাৰ্ভয়াৰসমূহত পানী ৰখাৰ ব্যৱস্থা কৰা হৈছে আৰু যেতিয়াই সেই পানী 145 মিটাৰ পৰ্যন্ত পাবগৈ তেতিয়া গেইটসমূহ খুলি দিয়া হ'ব আৰু তেতিয়াই 1000 কিউবিক মিটাৰ প্ৰতি ছেকেণ্ডত পানী এৰি দিয়া হ'ব আৰু নদীখনে পুনৰ স্বাভাৱিক ৰূপত গতি কৰিবলৈ আৰম্ভ কৰিব আৰু যি ৰাতিপুৱা ভূস্খলন হয় সেই ভূস্খলনত এজন শ্ৰমিকৰো কিন্তু মৃত্যু হ'ল কিন্তু এই পৰিঘটনাই কিহৰ ইংগিত বহন কৰিছে দুটা সংখ্যা যি সংখ্যা পূৰ্বতে বিশেষজ্ঞসকলে উল্লেখ কৰিছিল সেই সংখ্যা যেন আজি সঁচা প্ৰতিফলিত হ'ল প্ৰথমটো সংখ্যা সোৱণশিৰি নদী শুকাই যাব নেকি দ্বিতীয়টো সংখ্যা ছিকিমত আমি যি দেখা পালোঁ নদী বান্ধৰ ওপৰেদি পানী বৈ যোৱাৰ ফলত তিস্তা নদীৰ দুই পাৰে মহাপ্ৰলয় পৰিলক্ষিত হ'ল যাৰ ফলত বহু লোকৰ মৃত্যু হ'ল বা নদীৰ পাৰৰ সেই অঞ্চলত যিসমূহ ঘৰ বাৰী আছিল পানীত উটি গ'ল অনুৰূপ ঘটনা নামনি সোৱণশিৰিৰ সৈতে ঘটিব নেকি এনেধৰণৰ প্ৰশ্নসমূহৰ আজি উদ্ভৱ হৈছে দ্বিতীয়টো হৈছে অস্বাভাৱিক ৰূপত হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ খবৰ আহিছে মাজুলী আৰু গুৱাহাটীৰ মাজুলীত যিবোৰ ফেৰী আৰু যিবোৰ নাও সেই নাও আৰু ফেৰী চলাচলত ব্যাঘাত জন্মিছে বালিচৰৰ সৃষ্টি হোৱাৰ ফলত সেই ফেৰীবোৰ বা নাওবোৰে চলাচল কৰিব পৰা নাই সচৰাচৰ ফেৰী এখন চলাচল কৰিবলৈ এখন সৰু জাহাজ চলাচল কৰিবলৈ 3 মিটাৰৰ পৰা 5 মিটাৰ গভীৰতাৰ
পানির প্রয়োজন হয় কিন্তু সেই পানিয়ে যে নোহোৱা হৈছে ব্রহ্মপুত্রৰ বুকুত সমান্তৰালকৈ গুৱাহাটী আৰু উত্তৰ গুৱাহাটী সংযোগী ফেৰীসমূহ চলাচলত ব্যাঘাত জন্মিছে ফেৰীসমূহ পাৰত আহি লাগিবলৈ যেন পানীৰ অভাৱ ঘটিছে দুই মিটাৰ পানীৰ গভীৰ পানীৰ প্ৰয়োজন হয় সেই পানীও যেন এতিয়া ব্রহ্মপুত্রৰ বুকুত নাম ব্রহ্মপুত্রৰ বুকুত নোহোৱা হৈছে বহুতে ক'ব খোজে চীন দেশত যি নদী বান্ধ নিৰ্মাণ হৈ আছে সেই নদী বান্ধ নিৰ্মাণ কৰাৰ কাৰণে ব্রহ্মপুত্রৰ বুকুত অস্বাভাৱিক ৰূপত পানী হ্ৰাস পাইছে ইয়াৰ প্ৰতিকাৰ কি জলবায়ু পৰিৱৰ্তন ইয়াৰ কাৰণ নেকি আমি এক দুর্ভিক্ষর দিকে বা খরাঙর দিকে অগ্রসর হয়ে আসু নেকি মানবীয় কিছু কাম কাজের কারণে আমি প্রকৃতিক বিনষ্ট করছো নেকি এনে ধরনের প্রশ্নব কিন্তু আজি উদ্ভব হয়েছে যি নামনি সোৱণশিৰি জলবিদ্যুৎ প্রকল্প এক জানুয়ারির কার্যক্ষম হওয়ার কথা 250 মেগাওয়াট বিদ্যুৎ উৎপাদন করার কথা সেই নামনি সোৱণশিৰি জলবিদ্যুৎ প্রকল্পই কিন্তু আজি সোৱণশিৰি নদীখনের বুকু তরাং করি চিন্তার বিষয় কি হব ভবিষ্যতে কেনেদরে মোকাবিলা করা হব এই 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 আশঙ্কার বা এই বিপদর সময় ইয়ার উত্তর দিবে এবার জ্বলাইছে পিঁয়াজের একেকোবে 10 টাকাকৈ বাঢ়িছে প্রতি কেজি পিঁয়াজের দাম পিঁয়াজের দাম বৃদ্ধিক লৈ এতিয়া রাজ্যজুড়ে অব্যাহত আছে বিরূপ প্রতিক্রিয়া এইবার পিঁয়াজ হঠাৎ মহঙ্গা হয়ে পড়েছে পিঁয়াজ সামগ্রীর দাম বৃদ্ধির জৈকুড়ায় ভালকয়ে দহিছে কোনোমতে পেটে ভাতে খাই থাকা সর্বসাধারণ লোকক বজারত 70-80 টাকার তলত পাবল নাই কোনো পাচলি প্রতিবিধ সামগ্রী কিনোতেই খঙে চুলির আগ পাই বজার করতার তার মাজতে হঠাৎ একেকোবে 10-20 টাকালৈ বাড়িল প্রতি কিলোগ্রাম পিঁয়াজের দাম দাম তো বাড়ি আছে পিঁয়াজের দাম বাড়ি আছে 60 টাকা কেজি পিঁয়াজ হয়ে আছে আমি গরিব মানুষ কেন করে খাম বিরাট অসুবিধা সব বস্তুর দাম গোয়ালপাড়ার বজারত প্রতি কিলোগ্রাম পিঁয়াজের পাইকারি দাম 55 টাকা খুচুরা বজারত প্রতি কিলোগ্রাম পিঁয়াজ বিক্রি হয়েছে 60 টাকা দরত পাইকারি তো 50 টাকা কিলো আগতে কি মান আছিল আপনার আগত 40 আছিল 10 টাকা কিলোতে বাড়ে আজ এক সপ্তাহ হল তাতে মন্ডিত মানে মালটো ক্রাইসিস আমদানিটো কম হয় এইটোর কারণে মানে রেটটো অল্প মানে বড়া বৃদ্ধি বাড়িল মানে আগত ধরেন আপনি 35 টাকা কিনছু 40 টাকা বিক্রি করছি এখন 50-52 টাকা কিনবা লাগে লস হয়ে যায় আধা পচা ওলায় কেজিত 1 টাকা 1.5 টাকাই থাকে না আমারও ঢেকিয়াজুলির খুচুরা বজারত 60-70 টাকালে উঠিছে প্রতি কিলোগ্রাম পিঁয়াজের দাম বজারখনত প্রতি কেজি রঙা পিঁয়াজের দাম 60-65 টাকা আনহাতে প্রতি কেজি নতুন পিঁয়াজ বিক্রি হয়েছে 70 টাকাত কিনিবলে অসুবিধা হয়েছে কম হব লাগে আধা কেজি ঠাইতে এক পোয়া কিনিব লাগে এক পোয়া কিনিব লাগা হয়েছে এক কেজি ঠাইতে আধা কেজি হ্যাঁ আধা কেজি হব লাগে আমার লোক অসুবিধা হয়ে আছে আমি কি করুন পেঁয়াজের দাম তো 60 টাকা হল এটা তো এটা আমি কিনে খাবলগিয়া হয়ে আছে এটা আমি কি করুম গরিব দুঃখা মানুষ কিনে খাবলগিয়া হয়ে আছে ডিসেম্বরলৈ পিঁয়াজে বারুকৈ কন্দুয়াব গ্রাহকক ইতিমধ্যে ডিসেম্বর মাহলৈ কোনো কারণতে পিঁয়াজের দাম নকমে বলে স্পষ্ট করে দিছে মহারাষ্ট্রের ব্যবসায়ী সন্থাই গোয়ালপাড়ার পৰা রিঙ্কু দাস আর মিছামারির পৰা হরেন ভূমিজর রিপোর্ট News18 অসম নর্থ ইস্ট সলনি হল মুখ্যমন্ত্রীর কার্যালয়ের ঠিকনা লোকসেবা ভবন নামেরে নামাকরণ করা হয়েছে মুখ্যমন্ত্রীর নতুন কার্যালয়ের নামটো আর শুক্রবারে মুখ্যমন্ত্রী আনুষ্ঠানিকভাবে মুকলি করলে কার্যালয় ঠিকনা সলনি হল মুখ্যমন্ত্রীর কার্যালয়ের আই ভবনের পৰা মুখ্যমন্ত্রী চলাব সরকারি কাম কাজ লোকসেবা ভবন নামেরে নামাকরণ মুখ্যমন্ত্রীর কার্যালয়ের নাম এক দীর্ঘ সময়ের বিরতির অন্তত এটা স্থায়ী ঠিকনা মুখ্যমন্ত্রী আর মুখ্য সচিবর এতিয়ারেপরা জনতা ভবনের আই ভবনের পরাই রাজ্যের দুই মুরব্বীয় চলাই নিব সরকারি কাম কাজ শুক্রবারে মুখ্যমন্ত্রী আনুষ্ঠানিকভাবে মুক্তি করলে এই নতুন ভবন জনতার বাবে উৎসর্গিত এই নতুন ব্লকটো মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় নামাকরণ করেছে লোক সেবা ভবন নামেরে অসম সচিবালয়ত আমি নতুনকৈ আই ব্লক এটা নির্মাণ সম্পূর্ণ করে উলিয়ালো ইয়ার পিছত আৰু এটা নতুন ব্লকের কাম চলি আছে যেটো হয়তো অহা কিছুদিনের ভিতর বা আমি ছমাহর ভিতর সম্পূর্ণ করব পাৰিম মুখ্যমন্ত্রীর কার্যালয়
আৰু মুখ্য সচিবৰ কাৰ্যালয় আমি বৰ্তমান ইয়াৰ পৰা পৰিচালনা কৰিম। গোটেই ৰাইজৰ কল্যাণৰ কাম ইয়াৰ পৰা কৰা হ'ব, সেইকাৰণে এই ভৱনটোৰ নামো আমি লোক সেৱা ভৱন নামে আমি নামাংকিত কৰিছোঁ। অনাগত পাঁচৰ পৰা দহ বছৰৰ ভিতৰত জনতা ভৱনক নতুন ৰূপ দিয়াৰ লক্ষ্যৰে ছয় মাহৰ ভিতৰত সম্পন্ন হ'ব আন এটা নতুন ব্লক। শুকুৰবাৰে মুকলি কৰা এই আটকধুনীয়া মহলটোৰ পঞ্চম মহলাত আছে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়, তৃতীয় মহলাত আছে মুখ্য সচিবৰ কাৰ্যালয়, লগতে মুখ্যমন্ত্ৰীৰ সকলো বিষয় ববিয়াৰ বাবে আছে সুকীয়াকৈ কোঠা। নতুন ভৱনৰ পৰা এতিয়াৰে পৰা হ'ব সকলো কেবিনেট বৈঠক। কেবিনেট বা বাহিৰৰ পৰা অহা অতিথিসকলৰ লগত সাক্ষাৎ কৰাৰ কাৰণেও ব্যৱস্থা নাছিলে, গতিকে মই ভাবোঁ যে প্ৰশাসনৰ দুইগৰাকী মুৰব্বীৰ বাবে এই আই ভৱনটো এলোকেট কৰাৰ ফলত আমাৰ প্ৰশাসনৰ এফিচিয়েন্সি যথেষ্ট বাঢ়িব। পঞ্চম মহলীয়া এই ভৱনটো সম্পন্ন কৰাৰ বাবে ব্যয় হৈছে প্ৰায় 150 কোটি টকা। ভৱনটো নিৰ্মাণ কৰাৰ বাবে প্ৰয়োজন হৈছিল 18 মাহৰ। নতুন বছৰটো সকলোৰে ভাল লাগে দিয়কচোন, গতিকে গছৰ কুঁহিপাত পেলিলেও যেনেকৈ ভাল লাগে, নতুন ফুল এটা ফুলিলে ভাল লাগে, নতুন বিল্ডিংটো ভাবোঁ যে ভালে হ'ব চব। নতুন ভৱনটো মুকলিৰ দিনাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত বিতৰণ কৰা হয় 62 জন সহকাৰী অভিযন্তাৰ নিযুক্তি পত্ৰ। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। খবৰধাৰা আমি অব্যাহত ৰাখিম, সময়খিনিত এটা চমু বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। কংগ্ৰেছ